Namaskar, ND24 Saitokar Babe Apunak Dhanabad, Angana Anusthantilo, Moi Swarnali, Apnaluk Ataike Swagatam Janaisu. Aru Aji, Mur Angana Anusthantir Otithi Goraki Hoise, Lekhika, Egoraki Sanskritik Kormi, Tekhet Egoraki Toitho Chitra Porichalok, Aru Tekhet Gitikar. Manjula Hazarika. Bhuketa Bihon Asolote, Manjula Bormar, Karan Tekete, Mane Homer Hospital, Homer Jikini Asolote, Amar Matir Gund Toka Jibur Bihoi, Hebur or Hote Tekete Hong Log no Hoyase, Aru Tekete, Mane Tekete Jikini Kuri Goyase, Hekini Bihoi Ami as a Kotapatim, Aru Egoraki Muhila Hisape Teketorami, Jibonor Bihoyo Jonah Praya Korim, Akin to Protome, Moswagotom Zanase on Stantilo Apuna, Aru Zietum. কৈছো যে আপোনাৰ লেখিকা বুলি মই আৰম্ভণিতে আপোনাক কৈছো গতিকে এই যেটো লিখা মেলা আপোনাৰ অভ্যাস কেতিয়া পৰা কেনেকৈ আৰম্ভ হৈছিল বহুত হৰৰে পৰা প্ৰথমতে মই অসম মানিতে মইনাৰ সৰাটা আছে যে তাতে হৰু হৰু কিছমান বস্তু লিখিছিলোঁ তেতিয়াৰ পৰা আৰম্ভণি তাৰ পিছত কিছমান আমাৰ মহিলা আলোচনী উবালি শ্রীময়ী স্তম্ভ লেখিকা হিচাপে আপুনি স্তম্ভ লেখিকা হিচাপে লিখা আৰম্ভ কৰিলোঁ তাৰ পিছত জন্মভূমি খাদিনিয়াখনৰ এটা পেজতো মই স্তম্ভ লেখিকা আছিলোঁ সেইটো মহিলাৰ নহয় সেইটো বিভিন্ন ধৰণৰ কথা মই লিখিছিলোঁ আৰু বিশেষকৈ মই প্ৰান্তশ্ৰী বুলা এখন লিখিছিলোঁ পৃথিৱীৰ বিশ্বৰ কিছুমান নাৰীৰ বিষয়ে মানে বিশ্বৰ বিভিন্ন ধৰণৰ নাৰী সেইটো অকমান মানে জানিবলৈ পালে ভাল পাম কোনোবাই আন্দোলন কৰিছে কোনোবাই নিজৰ ৰাইটৰ কাৰণে যুদ্ধ কৰিছে এনেকে বিভিন্ন মানে বিষয় লৈ পলে মই নাৰীসকলক উপস্থাপন কৰিছিলোঁ সেই গুটিখিনি গুটাই মই এখন অলপতে কিতাপ উলিয়াম অনন্য বুলি কিতাপখনৰ কাম প্ৰায় হৈছে মই মানে কিছুদিনৰ পিছতে এখন মই এতিয়া যিহেতু আপুনি বিশ্বৰ মানে বিভিন্ন ধৰণৰ নাৰী বিষয় লিখিছে এতিয়া এগৰাকী যোদ্ধা এগৰাকী নাৰী বা এগৰাকী লেখিকা এগৰাকী নাৰী সেই দুটাৰ মাজতো পাৰ্থক্য থাকে যদিও কোনোবাখিনিত নহয় কোনোবাখিনিত চিমিলিয়াৰিটিজো থাকে নিশ্চয় মই ভাবিছোঁ লেখকে যুদ্ধ কৰে কলমেৰে নহয় জানো তেনেকৈ বহুত নাৰী আছে বিপ্লৱ কৰিছে এতিয়া মেৰি পাইৰী আমাৰ মণিপুৰৰ যিটো ঘটনা হৈ আছে মণিপুৰতো নাৰীসকল খুব হেৰি নহয় তেওঁলোকতো নাৰী সমাজ সাংঘাতিক তেওঁলোক আগ্ৰণুৱা তথাপিও এয়া হৈছে এই মেৰা পাইবীৰ কথাটো ওলাইছে যিহেতু মই ক'ব বিচাৰিছোঁ মই আমাৰ অংগনাতে মই তেওঁলোকৰ সাক্ষাৎকাৰ লৈছিলোঁ সঁচাকৈ মানে মই আজি পুনৰবাৰ উল্লেখ কৰিছোঁ যে ইমান সাহসী আৰু তেওঁলোকে যি ধৰণে চিন্তা কৰে আচলতে মানে অকল নিজৰ ল'ৰা ছোৱালীকেইটা নহয় সকলোৰে ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে চিন্তা কৰে মই তেওঁলোকৰ ওপৰতো লিখিছিলোঁ তাতে প্ৰতি শিতানবিলাকত ওলাইছিলে গোটেইখিনি এতিয়া উলিয়াম আৰু তেওঁলোকৰ বিষয়েও থাকিব কিন্তু অতি দুখৰ কথা যে তেনেকুৱা এখন দেশত আজি নাৰীৰ কি অৱস্থা হৈছে নহয় মোৰ বেয়া লাগে কাৰণ এই অনুষ্ঠানটিত মই মানে যেতিয়াৰ পৰা সেই মণিপুৰৰ ঘটনাটো ঘটিছিল তেতিয়াৰ পৰাই মানে মই কেনেবাকৈ নহয় কেনেবাকৈ সেই ঘটনাটো আহিয়ে যায় আচলতে আমি আটাই আচলতে সেই বিষয়টোক লৈ লজ্জিত আৰু সেই মানে ঘূৰি পকি আকৌ সেই কথাটোলৈ যায় যে এতিয়াও মানে নাৰীসকলক ইমান পণ্য সামগ্ৰী বুলি ব্যৱহাৰ কৰা হৈ আছে এই আজিৰ যুগতো মানে সেইটো ভাবিলে মানে একদম কিবা অসহনীয় এটা অনুভৱ এটা আহে কিন্তু মানে কি হৈছে না আমাৰ অসমৰ নাৰীসকল বা আমি কিন্তু অলপ নিমাতে আছো নেকি নহয় হাৰিয়ানাৰ এগৰাকী মহিলাই সিমান উদাত্ত কণ্ঠে কবিতা লিখি তেওঁ প্ৰচাৰ কৰিছে মণিপুৰৰ নাৰীৰ কান্দোনখিনি আমাৰ অকণমান আমাৰ ঠিক কৈছে আপুনি আমাৰ যি যিসকল আচলতে সৃষ্টিশীল মানুহ এতিয়া লেখক লেখিকাসকল তেওঁলোকে যুদ্ধ কৰিবলৈ যাব নালাগে তেওঁলোকে ক'ৰবাত ডিবেট কৰিবলৈ যাব নালাগে তেওঁলোকে কিন্তু কলমেৰে লিখিব পাৰে তেওঁলোকে কলমেৰে তেওঁলোকৰ মতামতটো দাঙি ধৰিব পাৰে কিতাপ এখন উলিয়াব পাৰে তেওঁলোকৰ মনৰ ভাৱটো কলমেৰে তেওঁলোকে সংগ্ৰাম কৰিব পাৰে সেই ঘটনাটোৰ বিৰুদ্ধে মাত মাতিব পাৰে সেইখিনিতো স্কোপ থাকে সেইখিনিতো স্বাধীনতা সকলোৰে থাকে কিয় নাথাকিব পাৰে কিয় নোৱাৰিব কিন্তু এতিয়ালৈকে হোৱা নাই তেনেকুৱা এটা লাগিছে মোক মই নিজেও কৰা নাই সেইটো কাক দুখ দিব খোজা নাই কিন্তু মানে ক'ৰবাত যেন আমি নিশ্চুপ হৈ আছো মানে তোমাৰ অংগনা ন অনুষ্ঠান নাৰী সেইকাৰণে মোৰ লাগিছে মানে তেনেকুৱা যে আমি আৰু মাত মাতিব আমি আগুৱাই যাব লাগে নেকি কাৰণ সেইদিনাখন দেখিলোঁ মণিপুৰী নাৰীসকলেই ওলাইছে আমাৰ ৰাজপথত তেওঁলোকে সংগ্ৰাম কৰিছে বা হেৰি গুৱাহাটীতো দেখিলোঁ
কিন্তু আমাৰ ইমান নারীবাদী ইমান অনুষ্ঠান আছে নিশ্চয় তেওঁলোক বা কিয় উলোৱা নাই এইটো মোৰ বোধগম্যত নাই তাৰ পৰা নাই যি কি নহওক আমি আসলে আশা কৰিব পাৰো যে সৃষ্টিশীল মানুহসকলে মানে তেওঁলোকে নিজৰ কলমেৰে গীতেৰে তেওঁলোকে কবিতাৰেও সংগ্ৰাম কৰিব পাৰে গতিকে এই বিষয়টো সঁচাকে চিন্তনীয় এটা বিষয় গতিকে বিশেষকৈ এই নারীসকলক যে পণ্য সামগ্রী হিসাবে ব্যবহার করার যেটু মানে কিবা এটা শাস্তিমূলক ব্যবস্থা দিবলৈ যে নারীসকলকে আগবঢ়াই দিয়া হয় যে নারীগৰাকীক আমি এনেকে শাস্তি দিব পাৰো সেইবোৰ যাতে বন্ধ হোক আমি সেইটোৱে আশা কৰিব পাৰো মহাভারতৰ দিনৰ পৰা হৈ আছে দ্ৰৌপদীৰ বস্ত্ৰ হৰণ হৈছে হৈ আহিছে কিন্তু আমি অৰ্ধ একাং বুলি কয় যি কি নহওক এইটো এটা খুব মানে গভীৰ এটা আলোচনাৰ বিষয় গতিকে আজি থাকক দিয়া এইটো নিশ্চয় নিশ্চয় আৰু বিভিন্ন ধৰণৰ লেখনি আপুনি লিখে বা আপুনি বিভিন্ন ধৰণৰ গীত লিখিছে এতিয়া আপোনাৰ অকণমান সাংস্কৃতিক দিশটোলৈ মই যাব বিচাৰিছোঁ আপুনি HMV যিটো হিজ মাষ্টাৰ্ছ ভইচ HMV-ৰ সহযোগত আপুনি নৰ্থ ইষ্ট ৰেকৰ্ড কোম্পানী উলিয়াইছিলে আপোনাৰ লগত আৰু এগৰাকী আছিলে আপোনালোক দুয়োগৰাকী প্ৰতিষ্ঠাপক তাৰপাছত বিভিন্ন ধৰণৰ ভাল ভাল কণ্ঠলৈ আপোনালোকে গীত বাণীবদ্ধ কৰিছে সূৰ্য দাস বা সাৰুগোহাঁই হাজৰিকা সন্ধ্যা মেনন তেওঁলোক নৰে ৰেকৰ পৰাই মানে ওলাইছে নৰ ৰেকতে তেওঁলোকৰ কণ্ঠ আৰম্ভণিটো মই অকণ জানিব বিচাৰিম কেনেকৈ হৈছিলে সেইটো তাৰমানে হিজ মাষ্টাৰ্ছ ভইচৰ কিছুমান ৰিকগনাইজ আৰ্টিষ্ট আছে তেওঁলোকে তেওঁলোকৰে গীত বাণীবদ্ধ কৰিছিল কিন্তু আমাৰ অসমত তেতিয়া কেইবাগৰাকী অতি সুকণ্ঠৰ গায়ক গায়িকা আছিলে তেওঁলোকৰ গীত তেওঁলোকে বাণীবদ্ধ কৰা নাছিলে বা তেওঁলোকৰ যিহেতু ৰিকগনাইজ নহয় তেওঁলোক HMV-ৰ শিল্পী নাছিলে কণ্ঠশিল্পী সেইকাৰণে তেওঁলোকৰ মানিবন্ধন হোৱা নাছিলে এইটো আচলতে ভূপেন হাজৰিকাদেৱে মোক ক'লে যে এনেকৈ কৰিব পাৰি নেকি এইটো কিমান চনত সেইটো 81 81 আৰম্ভ হৈছে কিন্তু আমাৰ কামখিনি হওঁতে হওঁতে প্ৰায় 83-84 মান হেৰি হৈছিলে আৰু তেতিয়া ভূপেন দাই ক'লে যে এনেকুৱা কৰিব পাৰি নেকি আমি যদি ইয়াৰ কিছুমান কণ্ঠশিল্পী লৈ তেতিয়া জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ' হৈছে জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ'ত এগৰাকী খুব সুদক্ষ হেৰি লৈ আহিছিলে চাউণ্ড ইঞ্জিনিয়াৰ তেওঁ পীযুষ কান্তি ৰয় তেওঁ ইয়াতে আছিলে তেওঁ বোম্বেত আছিলে বোম্বেত থাকোঁতে তেওঁ আৱিষ্কাৰ চিনেমা আমাৰ ঋষিকেশ মুখাৰ্জীৰ এনেকুৱা নানা ধৰণৰ তেওঁ ছবিত কাম কৰি আছিলে কিন্তু অসম চৰকাৰে তেওঁ জ্যোতি চিত্ৰবনলৈ লৈ আহিলে তেওঁৱে ভূপেন দাই কথা পাতিলে আৰু তেওঁৰ পত্নী আৰু মই মিলি পেলাই এই নৰে ৰেক বুলি এটা অনুষ্ঠান ৰেজিষ্টাৰ কৰিলোঁ ৰেজিষ্টাৰ কৰি পেলাই আৰম্ভ কৰিলোঁ প্ৰথমে আমাৰ বাণীবদ্ধ হ'ল কাৰ জানা অপূৰ্ব বেজবৰুৱা তাৰপিছত হোৱাৰ পিছত ইমান মানে গীতটো মানে মানুহে ল'লে আৰু তেতিয়া তেওঁলোকৰ গীতবিলাক অল ইণ্ডিয়া ৰেডিঅ'ত আমাৰ আকাশবাণীত বজা নাছিলে তাৰ আগলৈকে যেতিয়া নৰেৰেকৈ যেতিয়া উলিয়ালে ডিছখন তেতিয়া আকাশবাণীটো তেওঁলোকৰ এই গীতবিলাক বাজিবলৈ তাৰপিছতে সন্ধ্যা মেনন কুইন দাস সূৰ্য দাস মানুহ দেখিছোঁ আজি বহুত মানুহ সেইবিলাক কণিকা ভট্টাচাৰ্য চাৰু গোহাঁই অসীম হাজৰিকা বাণীকণা ঘোষাল মানে তোমালোকে যিখিনি দেখিছা মানে এতিয়া তোমালোকৰ প্ৰজন্মৰ মানে যিবোৰ চিৰযুগমীয়া গীত আমি শুনিছোঁ সেই প্ৰতিটো গীতেই মানে প্ৰায়ভাগ গীতৰ পৰাই মানে হৈছিলে তাৰপিছত মই সুৰ সন্ধান কৰিছিলোঁ মই মনীষা হাজৰিকা বিশেষকৈ মোৰ ডাঙৰ ছোৱালী বৈশালী ৰাজ কাকতি তাই গিৰিয়েক আছিলে মানে গিৰিয়েকৰ নাম ৰাজ কাকতি আৰু তেওঁ ৰাজ মিউজিক বুলি এটা অনুষ্ঠান আছিলে সেই ৰাজ মিউজিকে আমাক সহায় কৰিলে সুৰ সন্ধান আৰম্ভ কৰিলোঁ টেলেণ্ট হাণ্ট আছিলে গোটেই অসমজুৰি ঘূৰিলোঁ সকলোৰে আশীৰ্বাদ লৈ ভূপেন দা কেশৱ মহন্ত দেৱ নিকুঞ্জলতা বাইদেউ সুদক্ষিণা বাইদেউ দিলীপ শৰ্মা চব ওলাই আহিলে ওলাই আহি পেলাই মানে সাংঘাতিক ধৰণৰ এটা আলোড়ন হ'ল সুৰ সন্ধান এই সুৰ সন্ধানৰ পৰাই জন্ম পালে ৰূপম ভূঞা দীপালীনা দুৱৰা এনেকৈ সত্যসন্ধ্যা হাজৰিকা তুলিকা দেৱী এইবিলাক সুৰ সন্ধানৰ মানে সুৰ সন্ধানৰ জৰিয়তে আপোনালোকে কি কৰিছিলে মানে জৰিয়তে আমি কি কৰিছিলোঁ গোটেই অসম জুৰি আমি প্ৰতিযোগিতা পাতিছিলোঁ কিছুমান গীত দি দিছিলোঁ মানে ভূপেন্দ্ৰ সংগীত চব বিষ্ণু ৰাভা জ্যোতিপ্ৰসাদ চব আমাৰ
পুরনি আধুনিক গীত সমূহ লৈ তারপরা আমি বাছি বাছি আনিছিলো ধরা আমি তেজপুরত গৈছো তেতিয়া আমাৰ লগত মোহিনী ৰাভা আছে তাৰ পিছত জৰহাট গৈছো জৰহাটত গুণবালা গগৈ আমাৰ পুলক গগৈ মাক তেওঁ অল ইণ্ডিয়া ৰেডিঅ'ত তেখেতে শিল্পী আছিলে কণ্ঠশিল্পী আছিলে ঠিক ঠায়ে ঠায়ে তেনেকে একেবাৰে জোৱাৰ এটা মানে তেনেকে হৈ পেলাই তাৰপৰা আমি বাছি আনিলোঁ কণ্ঠশিল্পীসকলক আনি পেলাই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আমি ৰাখিলোঁ ৰাখি এমাহ জোৰা প্ৰশিক্ষণ দিয়া হ'ল এই সুৰ সন্ধানৰ সময়ছত এইটো কিমানমান বছৰ আগৰ সুৰ সন্ধানৰ 92 সুৰ সন্ধানৰ মানে কি হ'ল সুৰ নহয় 2000ত শেষ হৈছে আমাৰ প্ৰায় পাঁচ বছৰীয়া এটা হেৰি আছিলে 2005-2006 চনত পাৰ হৈছোঁ তাৰপিছত তেওঁলোকে মানে কি কৰে কেশৱ মহন্ত নিকুঞ্জলতা বাইদেউ নিজে আহে আৰু খগেন দাস খগেন মহন্তই খগেন মহন্তদেৱৰ গান নিজেই শিকাইছে আনকি বীৰেণ দত্ত মানে সুৰ সন্ধানে যিখিনি সংগীত শিল্পী উলিয়াই দিছে একদম মানে বাছি বাছি উলিয়াই দিছে এতিয়াতো তেওঁলোক আৰু ৰূপমহতৰ প্ৰতিষ্ঠিত আৰু ভাল লাগে দেখি যেতিয়া ৰূপমে গান গায় এতিয়াও তাৰ মই বৰমা আৰু আপুনি আপুনি যিহেতু গীত লিখে আমি দেখিছোঁ যে আপুনি খুব মানে ছিলেক্টেড আৰু খুব মানে নিৰ্বাচনৰ ক্ষেত্ৰত খুব সচেতন মানে আপুনি যিসকলক গীত গোৱাই তেওঁলোক খুব মানে ভাল এতিয়া তৰালী শৰ্মাৰ কথা আমি ক'ব পাৰোঁ অনিদিতা পলৰ কথা আমি ক'ব পাৰোঁ ৰূপম ভূঞাও আছে গতিকে আপোনাৰ সেই মানে গানৰ যিটো চেন্স শুনা সেইটো আছে এতিয়া মই এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ এতিয়া যিবোৰ গান আমাৰ মানে আমি শুনি থাকোঁ আগৰ গীতবোৰৰ মাজতো এটা বহুত ডাঙৰ পাৰ্থক্য আছে কিন্তু কিয় আহিলে বা এই পাৰ্থক্যটো মানে আপুনি কি বুলি ভাবে মানে ৰচনাৰ ফালৰ পৰা হওক কম্পজিশ্যনৰ ফালৰ পৰা হওক গোটেইখিনি মিউজিকৰ ফালৰ পৰা সেইটো সেইটো খুব কঠিনো খুব সহজো দেই ভূপেন দাহঁতে যেতিয়া গীত পৰিৱেশন কৰিছিলে তেতিয়া তাৰ আগতে মানুহে বহি বহি গীত গাইছিলে হাৰমনিয়াম লৈ ভূপেন দাই আৰম্ভ কৰিলে থিয়হি গীত গোৱাটো তাৰ পিছত এটা চাম আহিলে খোজকাঢ়ি গীত গোৱা আৰু এতিয়া এটা চাম আহিছে যে দৰ্শকক পিঠি দিও গীত গাব পাৰি গম পাইছা ঠিক তেনেকৈ মানুহৰ টেষ্টবিলাক এটা সময়ে সময়ে সলনি হৈ আহিছে এতিয়া দেখা যায় যিটো গান হয়তো মোৰ ভাল লগা নাই কিন্তু বহুতে শুনে সেইটোৱে হৈ আছে আৰু এটা এইখিনিতে কথা আছে এতিয়া যিহেতু হেৰি হৈ গ'ল গানবিলাক ক'ত শুনে আজিকালি মোবাইলত শুনে হেৰিত শুনে যিসকলে শুনে শ্ৰমিকসকলে শুনে গাড়ীত যেতিয়া ড্ৰাইভ কৰি যায় চালকজনে শুনে তেওঁলোকে এনেকুৱা এটা গান বিচাৰে চিন্তা কৰিব নালাগে গানটো সেই বিষয়বস্তুটো কোনো মানে চিন্তনীয় হ'ব নালাগে মই সেইটো দুখ নিদিওঁ কাৰণ তেওঁলোকে এটা মানে কিবা গভীৰ বিষয়বস্তু এটা গীত লাগিব নিবিচাৰে কিন্তু সেই তেনেকুৱাও আছে শ্ৰোতা আৰু খুব গভীৰ হেৰি শুনাও আছে পুলক বেনাৰ্জীৰ গীত শুনি আমাৰ ভাল লাগে হয় নহয় মন্দিৰ আলহীৰ গীত শুনি আমাৰ ভাল লাগে সময়ৰ লগে লগে এতিয়া শ্ৰোতাই যিবোৰ গীত ভাল পাইছে অলপ দিনৰ পৰা ইমান ধুনীয়া ধুনীয়া কিছুমান কণ্ঠশিল্পী ওলাইছে কণ্ঠ সৰু সৰু ল'ৰা ছোৱালীবিলাক ভাল লাগে মোৰ শুনি খালি এটাই হেৰি কৰিব লাগে যেতিয়া গায় মানে গীতটিৰ অকণমান বাছোতে অকণমান নিজে সচেতন হৈ মানে কি ধৰণৰ কেনেকুৱা কেনেকুৱা গীত কি পৰিৱেশত কি লিখিছে গীতটো এতিয়া লতা মংগেশকাৰে সেইদিনাখন দেখিছোঁ তেখেতৰ বহুত পুৰণি এটা ইণ্টাৰভিউত দেখিলোঁ তেওঁ খুব দুখ প্ৰকাশ কৰিছে যে গীতবিলাক কি হৈ গ'ল গীতবিলাক যন্ত্ৰ হৈ গ'ল গোটেই কাৰণ এবাৰ মই ভূপেন দাৰ লগত বাইহাটা চাৰিআলিত এটা অনুষ্ঠানত গৈছিলোঁ বহি আছো ভূপেন দাৰ লগত পিছফালে ষ্টেজৰ পিছফালে ভূপেন দাৰটো শেষতহে দিয়ে আৰু এতিয়া ভূপেন দাই মোক ক'লে যন্ত্ৰ সংগীতবিলাক কেতিয়া বন্ধ হ'ব মোক কেতিয়া গীত গাবলৈ দিব মানে এইটো খুব নতুন কথা নহয় মানে ভূপেন দাহঁতে দেখি গৈছে এই পৰিৱৰ্তনটো গতিকে তেনেকুৱা অৱধাৰিত বুলিয়ে মই ভাবোঁ কিন্তু এটা কথা আকৌ ঘূৰি ঘূৰি কিন্তু আহিব এতিয়া আজিৰ জেনেৰেশ্যনৰ মাজতো আজি মানে প্ৰজন্মৰ মাজতো তেনে গীত ভাল পোৱা বহু আছে মানে লিৰিক্সক গুৰুত্ব দিয়া সুৰক গুৰুত্ব দিয়া কণ্ঠক গুৰুত্ব দিয়া এতিয়া মই যদি এটা গীত লিখোঁ ধৰা মই আজি দুদিনমানৰ আগত এটা গীত লিখিলোঁ শেৱালি ফুলৰ মানে হেৰিৰ ওপৰত তেতিয়া মোৰ চকুৰ আগত শেৱালি ফুল বা আহিছে শেৱালি ফুল দুবৰিত পৰিছে মৰহি গৈছে তাৰ ওপৰত মই লিখিছোঁ কিন্তু মোৰ শেৱালিয়ে আছে কেতিয়া মই এতিয়া গীতবিলাক শুনো শেৱালিৰ ওপৰত লিখি পেলাই গৈ পেলাই ক'ৰবাত পায়গৈ
গীতৰ মানে মুখৰ অন্তৰৰ কোনো সামঞ্জস্য নাই তেনেকুৱা লিখা হৈছে কিছু মানে গীত হেবিলাক নকৰিলে আমাৰ গায়ক গায়িকা হ'লে ভাত ভাল গীত পাব কিন্তু হেতু ক্ষেত্ৰ লিৰিসিষ্ট লিৰিসিষ্ট বা জুনে লিখে তেওঁৰ যথেষ্ট দায়িত্ব থাকে আছে কিয় নাই এখন ছবি আঁকিব লাগিব নহয় আমি ছবিৰ গীতত আমি ছবি পাম মানে কেনেকে ইমান মানে শব্দ ভাণ্ডাৰ তেওঁ আছিলে আৰু সেই শব্দবোৰ যে আমি গীতত ভাল পাইছো সেইটো এটা কথা যিবোৰ শব্দ আমি মানে নুশুনো লিখনিটো আমি নেদেখো বা গল্প প্ৰবন্ধটো আমি নেদেখো তেনেকুৱা শব্দ যেতিয়া আমি গীতত শুনিছো সেইটো কিন্তু আমি একচেপ্ট কৰি লৈছো বা আমি ভাল পাইছো বা সেইটো আমি বুজিও পাইছো সবেই ভাল পায় ভূপেন্দ্ৰৰ গীত ভাল নোপোৱা মানুহ নাই আৰু তেওঁ একোটি গীত একোটা নিবন্ধ নহয় নহয় জানো কিমান গভীৰ তুমি এটা এটা ভূপেন্দ্ৰৰ গীত যদি পৰ্যালোচনা কৰিবলৈ যোৱা তোমাৰ এটা দিন লাগি যাব হয়নে গতিকে তেখেত এটা আকাশী গংগা বিচৰা নাই আছে কি কি ধুনীয়া গীত তুমিয়ে মোৰ কল্পনাৰে এইটো ভূপেন্দ্ৰ নিজৰ অসমখনক লৈ লিখিছিলে কিছুমানে আমি তুমিয়ে মোৰ কল্পনাৰে হৰিণী আমি প্ৰেয়সীক লৈ এনেকুৱা লাগে যেন ভূপেন্দ্ৰই কোনোবা প্ৰেয়সীক লৈহে লিখিছে সেয়া তেনেকুৱা ভূপেন্দ্ৰটো ভূপেন্দ্ৰাই আৰু ভূপেন্দ্ৰৰ লগত তুলনা কাক কৰিব পাৰি কিন্তু আমি আশা কৰিব পাৰোঁ তেনেকুৱা আৰু দ্বিতীয়জন মানে ওলাবনে নোলাব নাজানো কিন্তু মানে আমি আশা কৰিব পাৰোঁ তেওঁৰ নিচিনা যাতে তেনেকৈ চিন্তা কৰক তেওঁৰ আৰ্হিৰে যাতে সংগীত শিল্পীসকলে মানে বাদবোলক লিখি আছে ভাল ভাল গীতো ওলাইছে ন কেশৱদাহঁতে যিবিলাক সৃষ্টি কৰি গ'ল সেইবিলাকতো অজৰ অমৰ ন নিশ্চয় নহয় জানো অকণমান মই আপুনি তথ্য চিত্ৰ যিহেতু পৰিচালনা কৰিছে সেই দিশটোৰ বিষয়ে অকণমান মই উলিয়াব বিচাৰিছোঁ আপুনি বহুকেইখন কৰিছে তথ্যচিত্ৰ তথ্যচিত্ৰ মই বহুত আগতে কৰিছিলোঁ তাৰপিছত চুটি ছবি কৰিবলৈ চুটি ছবি কৰিছে অলপতে এখন আই নামৰ মোৰে নিজৰ গল্প এটা এইখন চাউথ ইষ্ট এছিয়াত ঋতিক ঘটক বঁটাৰে সন্মানিতও হৈছে ফিল্ম ফেষ্টিভেলত স্ক্ৰীনিং হৈছে এইবাৰ আমাক মাতিলে কলিকতাৰ এই চাউথ ইষ্ট এছিয়া খুব ডাঙৰ ফেষ্টিভেল তাত আমি পালোঁ ঋতিক ঘটক বঁটা চুটি ছবি ভাল চুটি ছবি শিতানো শ্ৰীলংকাই পালে তাৰপিছত পাকিস্তান আহিছে চাউথ ইষ্ট এছিয়াৰ গোটেই কম্পিট কৰি ভাল লাগিছে আৰু বহুত জ্ঞানী মানুহ লগ পালোঁ তাত সত্যজিৎ ৰয়ৰ লগত কাম কৰা মানুহ পালোঁ তেওঁলোকেই মানে বিচাৰক হৈছে গতিকে সেইটো এটা মানে ভাল লগা কথা এটা এতিয়া জ্যোতি চৌধুৰী যে তেওঁ পৰিচালনা কৰিছে মোৰ গল্প জলি লস্কৰে মানে মুখ্য ভূমিকাটো কৰিছে মাতিম তোমাক চাবলৈ নিশ্চয় নিশ্চয় আৰু হয় নিশ্চয় আৰু যিহেতু আপুনি ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাসৰ সম্পাদক গতিকে আপুনি ভূপেন হাজৰিকাৰ প্ৰতিটো জন্মতিথি বা মৃত্যুতিথিত আপুনি বিভিন্ন ধৰণৰ অনুষ্ঠান কৰে আৰু সেই আমি অকণমান আগতে যিখিনি কথা পাতিলোঁ তেওঁৰ সেই এটা এটা গীত যেনেকৈ মানে এখন এখন থেচিছৰ নিচিনা হয় মানে পৰ্যালোচনা কৰিলে হয়তো এটা দুটা তিনিটা এনেকৈ এসপ্তাহমান গুচি যাব গতিকে প্ৰতিটো যিহেতু জন্ম বা মৃত্যুতিথিত কৰে এইবাৰো যিহেতু আৰু ছেপ্টেম্বৰ আহি আছে গতিকে এইবাৰো নিশ্চয় আপোনাৰ পৰিকল্পনা আছে এইটো মোৰেই পৰিকল্পনা নহয় এইটো ন্যাসৰ পৰিকল্পনা মই তাৰ সম্পাদক আৰু মই ক'বলৈ পাই ভাল পাম যে মই ন্যাসৰ এগৰাকী সদস্য তোমালোকো আছা গতিকে এইবাৰ 7-8 ছেপ্টেম্বৰত হ'ব গোলাঘাটত দেৱৰাজ ৰয় কলেজৰ প্ৰাংগণত হ'ব কিন্তু গোলাঘাটৰ ৰাইজৰ সহযোগত ইমান সুন্দৰকৈ তেওঁলোকে মানে আগবঢ়াই নিছে কামবিলাক এইবাৰ ভূপেন্দ্ৰৰ বাংলা দিশটো যাব মানে যিমান পাৰোঁ মানে বাংলাদেশ আৰু পশ্চিমবংগৰ যিখিনি তেওঁৰ যোগাযোগ তেওঁৰ সৃষ্টি বাংলা গীতৰ গোটেইখিনি সামৰি পেলাই এইবাৰ কৰিম যোৱাবাৰ আমি মিক্স কৰিছিলোঁ মানুহে খুব ভাল পাইছিলে তাৰপিছত তেতিয়া ভাবিলোঁ সেইখন স্মৃতিগ্ৰন্থ আকাৰত ওলাই আছিলে কিন্তু এইবাৰ আমি স্মৃতিগ্ৰন্থখনৰ নাম সমন্বয় দি এইখন ভূপেন্দ্ৰ জ্যোতি কৰি পেলাই আমি গ্ৰন্থ আকাৰত উলিয়াবলৈ গৈ আছোঁ সদায় আমি ভূপেন হাজৰিকাৰ নামত সমন্বয় বঁটা এটা প্ৰদান কৰোঁ এইবাৰ আমি নাগালেণ্ডৰ তেওঁ পিচ হেৰিৰ কাৰণে শান্তিৰ কাৰণে বহু বছৰ কাম কৰি আছে নিকেতু ইৰালু তেখেতৰ নাম তেখেতক আমি সেই বঁটাটি প্ৰদান কৰিম আৰু আৰু হিতৈষী বঁটা দিওঁ যোৱাবাৰ আমি পুলক গগৈ দেৱক দিছিলোঁ আৰু প্ৰতিমা বৰুৱা পাণ্ডেক দিছিলোঁ এইবাৰ আমি দিম উপেন কাকতি আৰু উপেন কাকতিক দিম আৰু দিলীপ দত্ত দিলীপ দত্ত উপেন হাজৰিকাৰ জীৱনৰথ আৰু হেৰি লিখিছিলে তেখেতক মৰণোত্তৰভাৱে সেই দুগৰাকীক এইবাৰ এটা ভাল মানে এটা আমি হাতত ল'লোঁ কাম সেইটো হৈছে ভূপেন্দ্ৰাই
সত্ৰীয়া নৃত্যটো ধ্ৰুপদী নৃত্য হিচাপে ৰাষ্ট্ৰীয়কৰণ কৰিলে গতিকে আমি আমাৰ কৰ্মশালাত সত্ৰীয়া নৃত্য লৈছোঁ যোৱা বছৰ আমি যোৱা বছৰ নহয় এই অলপ দিনৰ আগতে মাৰ্চ মাহত আমি কলিকতাত এটা হেৰি কৰিলোঁ কৰ্মশালা কৰিলোঁ অনিতা শৰ্মাক লৈ পেলাই সংগীত নাটক একাডেমীয়ে আমাক সহযোগ কৰিছিলে খুব সফল কৰ্মশালা বাংলা ভাষী আমাৰ ৱেষ্ট বেংগলৰ ছোৱালী তাৰপিছত তাতে থকা ধৰা বিহাৰৰ ছোৱালী পঞ্জাৱী অসমীয়া চবেই মিলি পেলাই সত্ৰীয়া শিকিলে শিকি তেওঁলোকে পাৰফৰ্ম কৰিলে কলা মন্দিৰত তাৰপিছত এই ৰিচেণ্টলি যিটো বিহু পাতে মে' মাহত আমাৰ কলকাতা অসমীয়া সাংস্কৃতিক সন্থাই তাত তেওঁলোকে নৃত্য পৰিৱেশন কৰিলে সত্ৰীয়া মানে অনা বেছি অনা অসমীয়া 4-5 গৰাকীমান অসমীয়া আছে বাকী অনা অসমীয়া সেইটো মানে আমাৰ অনিতা শৰ্মাৰ এটা সফল কৰ্মশালা বুলি মই ক'ব খোজোঁ আৰু ৰিচেণ্টলি আমি গোলাঘাটতো তেনেকৈ কৰি আহিলোঁ তেওঁলোকে ভূপেন্দাৰ গীতৰ ওপৰত সত্ৰীয়া বোলেৰে নৃত্য পৰিৱেশন কৰিব এই অনা অসমীয়াসকলৰো কিন্তু ভূপেন হাজৰিকাৰ গীতখিনিৰ প্ৰতি যথেষ্ট ৰাপ খুব সাংঘাতিক শ্ৰদ্ধা কৰে যেনেকেই নহওক নৃত্যৰ জৰিয়তে হওক গায়কীৰ জৰিয়তে হওক যেনেকেই নহওক গাবলৈ ইচ্ছা প্ৰকাশ বিশেষকৈ ৱেষ্ট বেংগলততো কথাই বহুত বেছি আৰু বাংলাদেশত তাতোতকৈ বেছি তাতোতকৈ বেছি আমি বাংলাদেশতো পাতিছিলোঁ ন ভূপেন্দাৰ মানে জন্মদিৱস গতিকে দেখি আহিছোঁ কিন্তু এতিয়া আমি তেনেকুৱা ধৰণৰ কাম কিছুমান হাতত লৈছোঁ এতিয়া শতবৰ্ষ আহি আছে আমি হাতত ল'লে নহ'ব অনুৰাগীসকল লাগিব তোমালোক থাকিব লাগিব কাৰণ ভূপেন্দাৰ শতবৰ্ষ পালন কৰাটো ইমান সহজ কথা নহয় হয় নহয় গতিকে 25-ৰ পৰা আৰম্ভ হ'ব 26-ত শেষ হ'ব 26-ত শেষ হ'ব সেইকাৰণে কিছুমান পৰিকল্পনা লাগিব কথা হৈছে কি পৰিকল্পনা ল'লেই নহ'ব নহয় তোমাক অৰ্থৰো প্ৰয়োজন হয় নহয় চৰকাৰক আমি কৈছোঁ গৈছোঁ কি কয় নাজানো আৰু যোৱাবাৰ আমি কলাক্ষেত্ৰৰ মঞ্চতে কলাক্ষেত্ৰত হৈছিলে ভূপেন হাজৰিকাৰ দেৱৰ জন্মদিৱস সমন্বয় দিৱসটি তেতিয়া বিমল বৰাদেৱ আহিছিলে সাংস্কৃতিক মন্ত্ৰী তেতিয়া তেখেতক আমি এটা হেৰি দিছিলোঁ যে ভূপেন্দাৰ নামত নেশ্যনেল এটা এৱাৰ্ড হ'ব লাগে ভূপেন হাজৰিকা মিউজিকেল এৱাৰ্ড বা কিবা সংগীত বঁটা এনেকুৱা ধৰণৰ কাৰণে দিছিলোঁ আৰু ভূপেন্দাৰ মৃত্যু দিৱসটো সমন্বয় দিৱস ৰূপে দিনপঞ্জীত চৰকাৰী দিনপঞ্জীত ভৰাব লাগে সন্নিৱিষ্ট কৰিব লাগে কিছুমান আমি তেনেকুৱা ধৰণৰ প্ৰপ'জেল প্ৰস্তাৱ তেখেতসকলক দি থোৱা হৈছে তেওঁলোকে কি কৰে নাজানো আৰু কিন্তু চৰকাৰে নিশ্চয় কৰিব ভাৰত ৰত্ন সেইকাৰণে ভাবিছো আশা ৰাখিছো আৰু আৰু যিহেতু আমি দেখিছোঁ যে আপুনি নৱপ্ৰজন্মৰ সৈতেও কাম কৰি খুব ভাল পায় মই তোমালোকক বিৰাট ভাল পাওঁ নৱপ্ৰজন্মৰ মানে প্ৰতিটো দিশকে আপুনি গুৰুত্ব দিয়ে এতিয়া ভাল কাম কৰিলে সেইটোক আপুনি শলাগো লয় সেইটো আমি দেখিছোঁ কেনেধৰণৰ আগ্ৰহ দেখিছে মানে আপুনি অকণমান আগতে এটা কথা কৈছিলে যে শেৱালিক লৈ আপুনি যেতিয়া লিখে তেতিয়া শেৱালিটোৰ বিষয়ে লিখে কিন্তু এনেকুৱাও লেখনি আছে য'ত শেৱালি লিখিবলৈ গৈ প্ৰেয়সী বা ক'ৰবাত কিবা বেলেগ ওলাই গৈ আহি যায় কিন্তু তাৰ মাজত হয়তো কোনোবাখিনি নৱপ্ৰজন্মৰ মাজত তেনেকৈ আপুনি বিচৰা ধৰণে কাম কৰিছে বা লিখিছে যি কাৰণে সেই নৱপ্ৰজন্মৰ প্ৰতিনিধি কেইগৰাকীক আপুনি মানে ভাল পাইছে বা আপুনি তেওঁলোকক বিচাৰিছে গতিকে সেই তেওঁলোকৰ আগ্ৰহটোৰ প্ৰতি কি ক'ব আপুনি মই এইখিনিতে ক'ব খোজোঁ ভূপেন হাজৰিকা ন্যাসক লৈ মই কওঁ এই বিষয়ে এনেইতো সুৰ সন্ধান কৰিছোঁ বহুত নৱপ্ৰজন্ম ওলালে বা তেতিয়া চাৰুহঁতো নৱপ্ৰজন্মই আছিলে অসীমহঁতো নৱপ্ৰজন্মই আছিলে মই নৱপ্ৰজন্মৰ লগতেই আছোঁ কিন্তু অলপতে কি কৰিলোঁ মই মানে এটা সিদ্ধান্ত ল'লোঁ আমি প্ৰস্তাৱ লৈ ন্যাসে যে আমি কিছুমান কিয় আমি নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীক ধৰা তোমালোককে মাতিলোঁ তেনেকৈ আহিলা তোমালোকো আহিলা আমি এইবাৰ এই অনুষ্ঠানটো ভূপেন্দাৰ যিটো সমন্বয় দিৱস হ'ব আমি নতুনবিলাকক দায়িত্ব দিছোঁ এইবাৰ সাংস্কৃতিক অনুষ্ঠানটো আহ্বায়ক কৰি দিছোঁ আমাৰ গায়ত্ৰী হাজৰিকা অনুপজ্যোতি চৌধুৰী তেওঁলোক নতুন নহয় তেওঁলোক জ্যেষ্ঠই কিন্তু আমাৰ লগত নতুন এতিয়া তাৰপিছত অনিতা শৰ্মা তেওঁলোকৰ লগত আছা তোমালোক আছা তাৰপিছত আমাৰ তুলিকাহঁত আছে গতিকে মই ভাবোঁ যে এনেকৈ যদি আমি তেওঁলোকৰ লগত কাম কৰোঁ তেওঁলোকৰ চিন্তাধাৰা আছে ক্ৰিয়েটিভ হেৰি আছে তেওঁলোকে নতুন নতুন আজিৰ যুগৰ যিবিলাক সৃষ্টি বা হেৰি তেওঁলোকেতো বহুত জানে আজিকালি আমাতকৈ মই ভাবোঁ আৰু আমি কৰিছিলোঁ ভূপেন্দা যেতিয়া পৃথিৱীৰ পৰা গ'লগৈ মহাপ্ৰয়াণ হ'ল তাৰপিছত আমি কেইগৰাকী মানে খুব কষ্ট কৰিলোঁ মনীষা হাজৰিকা মই
আর গৌতম শর্মা আসলে তেতিয়া কলাক্ষেত্র সুনীল নাথ আসলে আমি বহুত কষ্ট করেছিল কিন্তু এতিয়া আমি কষ্ট করল বলে আমি ধরে থাকলে তো নহব নয় এলোক আহিছে এলোক দিব লাগিব তাই এলোকে এতিয়া এবার করব নতুন নতুন ধারা নতুন নতুন ধরনের কিছু আর সেইটাই আসলে মঞ্জুলা হাজরিকা বর্মার দিকটু ভাল লাগে যে তেখেতে মানে নতুন প্রজন্মক খুব বেশি গুরুত্ব দিয়ে নতুন প্রজন্মর কামক শলাগ লয় আপনি ভুলটো দেখুৱাই দিয়ে ভালটো আপনি শলাগ লয় এটো প্রয়োজনীয় না জানি নিচে আর সেইটোই গুরুত্বপূর্ণ গতিকে আজির এই অনুষ্ঠানটিত আমি প্রতি আপনার আসলে বহুকেইটা দিক আছে মই যিমান পাৰো প্রতিটো দিকৰ বিষয়ে অলপ অলপকৈ আলোচনা কৰিলোঁ যেহেতু আমাৰ এটা সময়ৰ সীমাবদ্ধতা থাকে গতিকে আমি সময়ৰ সীমাবদ্ধতাৰ মাজতে সামৰিব লাগিব কিন্তু এই অনুষ্ঠানটিৰ নামটো যেহেতু অঙ্গনা এটা নারী বিষয়ক অনুষ্ঠান আমি আরম্ভণিতেই কিন্তু পাতিলো সেইখিনি কথা শেষত আপুনি কি কব বিচাৰিব এই অনুষ্ঠানটির জৰিয়তে মহিলাসকলক বিশেষকৈ কিবা বিশেষ বার্তা আপুনি দিব বিচাৰিব সৃষ্টিশীল নারীও হব পাৰে বা যিকোনো নারী মানে প্রতিগৰাকী নারীর ভিতর হয়তো সৃষ্টিশীলতা থাকে গতিকে আপুনি কি কব বিচাৰিব নারীর প্রথম কথাটো হল মাতৃ মই এটো কোৱা নাই যে কারবার জন্ম দিলেই মাতৃ কোনোবা সন্তান জন্ম দিলেই মাতৃ নারীর মাতৃত্ব গুণেরে যদি আমি সকলো সেই দৃষ্টিভঙ্গীরে যদি চাও পৃথিবীখন আমি সুন্দর করব পাৰি মানে মাতৃত্বর দৃষ্টিভঙ্গীরে যদি আমি চাও তেতিয়াহলে আমি পৃথিবীখন সুন্দর করব পাৰি মই ভাবো নিশ্চয় নিশ্চয় গতিকে প্রতিগৰাকী নারীয়েই যেহেতু মাতৃ হব পাৰে গতিকে সেই মাতৃত্বৰ দৃষ্টিৰে পৃথিৱীখন চাওক নিজৰ মনটো সুন্দৰ কৰি তোলক আৰু গোটেই পৃথিৱীখনকো সুন্দৰ কৰি তোলক সেইটোৱে কথা ধন্যবাদ জনাইছোঁ বৰ্মা ভাল লাগিলে আপোনাৰ ঘৰলৈ আহিলোঁ আমি এইখিনি সময় কথা পাতিলোঁ এই সন্ধিয়াৰ এই সময়খিনি ভাল লাগিলে আজি আশা কৰিছোঁ আগলৈও আমি এনেকৈ বহিম কেতিয়াবা কথা পাতিম আৰু আজিলৈ ধন্যবাদ জনাইছোঁ হয় ভাল লাগিলে দর্শকসকল এয়া আছিলে মঞ্জুলা হাজরিকা আর আজির অঙ্গনার সময় যেহেতু শেষ হয়ে আহিল আজিলৈ এই অনুষ্ঠানটি ইমানতে সামৰিছোঁ আপোনালোকক পুনৰ নতুন এটি দিনত লগ পাম এগৰাকী নতুন অতিথিৰ সৈতে তেতিয়ালৈকে ধন্যবাদ